Guwahati onushtito hoise uttorpub shikhik sonmilon. Aji sonmilonor ditiyo orthat samaroni din. Ditiyo dinao kebatao shakhat shikhanitir uporot pithoke pithoke alochona hoy. Bharotiyo shikha poromporak kenekoi notun shikhanitit ontorbhukto koribo pari take loi bistrito alochona kora hoy. Karnatak Madhyapradesh Uttorpradeshor shikha bibhagor bishoye aro alochona kora hoy. Kidore sei rajyosomuhe notun shikhanitire agbohai nise tar bishoye abhas loi ahome. Onushtanot sarbobhartiyo porjayor bohu shikha bishoyeo bhag loi. বহুখিনি খুব সিদ্ধান্ত ইতিমধ্যে আমি গ্রহণ কৰিছো কিন্তু সম্মিলনখনে আমাৰ সেই সিদ্ধান্ত সমূহক ৰূপায়ণ কৰা তেতিয়া আমাৰ বহুখিনি সহায়ক হ'ব প্ৰাক প্ৰাথমিক শিক্ষা অৰ্থাৎ 3 বছৰ বয়সৰ পৰা শিক্ষা যিটো আমাৰ এতিয়া অঙ্গনবাড়ী কেন্দ্ৰ সমূহৰ লগত যুক্ত হৈ আছে তাৰ লগত স্কুল বিদ্যালয় এলপি স্কুল প্ৰাথমিক শিক্ষাৰ কেনেকৈ আমি এটা সংহতি আনিব পাৰো সমন্বয় আনিব পাৰো তাৰ ৰূপৰেখাৰ প্ৰস্তুতিও আমাৰ আৰম্ভ হৈ গৈছে মাধ্যমিক শিক্ষাক যথেষ্ট শক্তিশালী কৰাৰ কথা বিবেচনা কৰা হৈছে আৰু তাৰ কাৰণে 2023 ৰ ভিতৰত আমাৰ আৰু কোনো মহাবিদ্যালয়ত একাদক দ্বাদক শ্ৰেণী নাথাকে একাদক দ্বাদক শ্ৰেণীটো বিদ্যালয় শিক্ষা হিচাপে মাধ্যমিক বিদ্যালয়সমূহলৈ গুচি আহিব তাৰ কাৰণেও প্ৰস্তুতি আৰম্ভ হৈছে আৰু আমাৰ মহাবিদ্যালয় বিলাকতো লগত বিশ্ববিদ্যালয় এইখিনিক আমি শক্তিশালী কৰাৰ খুবেই এটা প্ৰয়োজনীয়তা আছে কাৰণ আমাৰ আসন এতিয়া পোষ্ট গ্ৰেজুৱেট স্নাতকোত্তৰ শ্ৰেণীত আমাৰ আসনৰো এটা নাটনি আমাৰ হৈছে এটো আমি স্বীকাৰ কৰি লওঁ তাৰ কাৰণে আমি মহাবিদ্যালয়সমূহত আসনৰ সংখ্যা মানে স্নাতকোত্তৰ শাখাটো আমি খুলিমেই এতিয়া তাত আসনৰ সংখ্যা বৃদ্ধি কৰাৰ লগে লগে নতুন বিশ্ববিদ্যালয়খনকো আমি শক্তিশালী কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ আমাৰ যিসমূহ ইঞ্জিনিয়াৰিং কলেজ আছে আৰু পলিটেকনিক ইনষ্টিটিউট আছে সেই পলিটেকনিক ইঞ্জিনিয়াৰিঙক আমি স্কিল ডেভেলপমেণ্ট মিছনৰ লগত কেনেধৰণে সংযুক্ত কৰিব পাৰোঁ স্কিল ডেভেলপমেণ্ট মিছনৰ প্ৰশিক্ষণসমূহ আনকি শ্বৰ্ট ডিউৰেশ্যন প্ৰশিক্ষণ আমাৰ পলিটেকনিক ইঞ্জিনিয়াৰিং কলেজ আৰু মাধ্যমিক শিক্ষানুষ্ঠান মহাবিদ্যালয়সমূহতো সেইবিলাক কেনেকৈ আমি সংযুক্ত কৰিম তাৰো ৰূপৰেখা প্ৰস্তুত হৈছে আৰু আজিৰ এই শিক্ষা সন্মিলনে যিখিনি গাইডলাইন দিছে এইখিনিৰ আধাৰত আমি সুন্দৰভাৱে আগবাঢ়িম আটাইতকৈ ডাঙৰ কথাটো কালি ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই যিটো ঘোষণা কৰি থৈ গ'ল যে গুৱাহাটী ভাৰতবৰ্ষৰ কাৰণে দেশৰ কাৰণে বিভিন্ন নৃগোষ্ঠীগত যি ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষিক গোষ্ঠীসমূহ আছে সেই মাতৃভাষাত শিক্ষাদানৰ কাৰণে ই এক মানে লেবৰেটৰী হ'ব 3D প্ৰযুক্তিৰে অসমৰ প্ৰথমখন চলচ্চিত্ৰ পানীৰ তলত দৃশ্যগ্ৰহণ হ'ব চলচ্চিত্ৰখনৰ আন্তঃৰাষ্ট্ৰীয় ডিজনি আৰ্হিৰে নিৰ্মাণ হ'ব চলচ্চিত্ৰখন এডাল উদীয়মান যুৱক যুৱতীৰ এই আকৰ্ষণীয় প্ৰচেষ্টা থ্ৰি ডি প্ৰযুক্তিৰে পানীৰ তলত অসমত প্ৰথমখন চলচ্চিত্ৰ আন্তঃৰাষ্ট্ৰীয় ডিজনীৰ আৰ্হিৰে নিৰ্মাণ হ'ব ছবিখন এডল উদীয়মান যুৱক যুৱতীৰ আকৰ্ষণীয় প্ৰচেষ্টা প্ৰথমবাৰৰ বাবে অসমৰ পৰা পানীৰ তলত নিৰ্মাণ হ'ব 3D এনিমেচন কাৰ্টুন চলচ্চিত্ৰ নাম পানীলো গুৱাহাটীৰ 10 জনীয়া এটা যুৱক যুৱতীৰ দলৰ প্ৰচেষ্টাত ইতিমধ্যে আৰম্ভ হৈছে এই চলচ্চিত্ৰখনৰ নিৰ্মাণৰ কাম বলিউডৰ বিশিষ্ট কাহিনী লেখক জয়ন্ত গুপ্তাৰ কাহিনীৰে বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে ছবিখন পানীলোক নামৰ এই ছবিখনত এটি শিশুৱে নিজৰ পৰিচয় বিচাৰি বিশ্ব ভ্ৰমণ কৰা কাহিনী উপস্থাপন কৰিব বিচৰা হৈছে ডিজনীৰ আৰ্হিৰে সম্পূৰ্ণ অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰি থকা হৈছে এই এনিমেচন ছবিখন গুৱাহাটীৰ পৰিচয় ষ্টুডিঅ'ত কাম চলি থকা 3D ছবিখনৰ আন এক বিষয়বস্তু হৈছে প্ৰদূষণ নিয়ন্ত্ৰণ আৰু পৰিৱেশ সংৰক্ষণ আমাৰ এটা নতুন কনচেপ্ট হয় আৰু এই নতুন কনচেপ্টটো এনেকুৱা হয় এটা ল'ৰা থাকে সেই ল'ৰাটোৰ এটা আইডেণ্টিটি ক্ৰাইচিছ থাকে ক্ৰাইচিছ এনেকুৱা হ'ল যে সি নাজানে যে সি ক'ৰ পৰা আহিছে সেইবাবে সি নিজৰ ৱৰ্ল্ডখন এৰি কিনে এক্সপ্ল'ৰ কৰিবলৈ যায় নিজৰ আইডেণ্টিটি বিচাৰিবলৈ যায় এইটো আমাৰ মুভিখনৰ মেইন কনচেপ্ট হয় এনেকুৱা হৈ আছে যে প্লাষ্টিকবোৰৰ লৈ কিনে এনভাইৰমেণ্ট পলিউট হৈ আছে চ' সেইবাবে আমি বিচাৰিছোঁ যে এনভাইৰমেণ্টটো আমি কেনেকৈ ভাল কৰিব পাৰোঁ কেৱল অসমতেই নহয় ভাৰতৰ আন আন ৰাজ্যৰ যুৱক যুৱতীয়েও এই কাৰ্টুন ছবিখনৰ হৈ কৰি আছে কাম
2023 বৰ্ষত সমগ্ৰ ভাৰতবৰ্ষতে মুক্তি লাভ কৰিব এই ছবিখনে। তাৰ পূৰ্বে 2022 বৰ্ষৰ মাৰ্চ মাহত মুকলি কৰা হ'ব পোষ্টাৰ। ভাৰতৰ সকলো চিনেমা হলৰ লগতে সকলো অ'টিটি প্লেটফৰ্মত মুক্তি লাভ কৰিব পানীৰ তলৰ 3D এনিমেচন ছবিখনে। এনিমেশ্যন মুভি বনাওঁতে 500 to 1000 crores লাগে, যোনটো ডিজনী আৰু পিক্সাৰ ইউজ কৰে। কিন্তু আমাৰ ইয়াত যোনটো আমি মুভি বনাইছোঁ, আমি 3 to 4 crores ভিতৰত আমি এইটো কমপ্লিট কৰি আছোঁ, প্লাছ চেম কোৱালিটি যোনটো ডিজনী দি আছে এতিয়া বৰ্তমানে। পিক্সাৰটো আমাৰ হ'ব 2023 আৰু আমি ৰিলিজ কৰিম, পষ্টাৰ ৰিলিজ কৰিম যোনটো অফিচিয়েল হয় সেইটো আমি 2022 13 মাৰ্চত কৰিম। ডিজনি প্লেটফৰ্মক চেৰ পেলাব পৰাকৈ নিৰ্মাণ হ'বলগীয়া ছবিখন ভাৰতৰ আন 3D ছবিসমূহতকৈ যথেষ্ট কম বাজেটত নিৰ্ধাৰণ কৰা হৈছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।